ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে অযোধ্যাত এতিয়া চলিছে তীব্ৰ গতিত উন্নয়নৰ কাম কাজবোৰ। সৰ্বাংগ সুন্দৰ কৰি তোলা হৈছে অযোধ্যা। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা 22 জানুৱাৰীত আৰু 22 জানুৱাৰীৰ ঠিক পূৰ্বে বিভিন্ন ক্ষেত্ৰত যি উন্নয়নমূলক কাম কাজ, অযোধ্যাৰ সৌন্দৰ্য বৰ্ধনৰ কাম কাজ, সেয়া শেষ মুহূৰ্তত এতিয়া খুব ক্ষিপ্ৰ গতিত কাম কাজখিনি আগবঢ়াই নিয়া হৈছে। ইয়াৰ মাজতে অযোধ্যাত কাৰ্বন নিৰ্গমনৰ ৰোধৰ বাবে বা কাৰ্বন নিৰ্গমন হ্ৰাসৰ ক্ষেত্ৰতো লোৱা হৈছে এটা বিশেষ ব্যৱস্থা। সেই হিচাপে অযোধ্যাত ইলেক্ট্ৰিক ভেহিকেলৰ ব্যৱস্থা কৰা হৈছে। উত্তৰ প্ৰদেশৰ যোগী চৰকাৰৰ তৎপৰতাত অযোধ্যাত এই যাত্ৰীসকলৰ বাবে বা যিসকল দৰ্শনাৰ্থী ৰাম মন্দিৰলৈ যাব তেওঁলোকৰ বাবে কৰা হৈছে এই বিশেষ ব্যৱস্থা। মাচুলো ধাৰ্য কৰি দিয়া হৈছে এই ই ভেহিকেলৰ। পিছে এই ই ভেহিকেল কেইখন কেনেকুৱা? 12খনকৈ তেনে ই ভেহিকেল মুকলি কৰা হৈছে। অযোধ্যাৰ ৰাজপথত চলাচল কৰিব এই বিশেষ বাহনকেইখনে আৰু এই বিশেষ বাহনৰ সেৱা উপলব্ধ হ'ব অযোধ্যাৰ ৰেল ষ্টেচনতে। মুঠৰ ওপৰত পৰ্যটকসকলৰ বাবে সাজু হৈছে এই বিশেষ বাহনকেইখন আৰু ইতিমধ্যে ৰাজপথত চলাচলৰ বাবে যি ব্যৱস্থা কৰা হৈছে এবাৰত তেনে এখন বাহনে 4গৰাকীকৈ পৰ্যটকক লৈ যাব পাৰিব তেওঁলোকে যি ঠাইলৈ যাবলৈ বিচাৰে। 4গৰাকী যাত্ৰী কঢ়িয়াব পৰা এই ইলেক্ট্ৰিক কাৰকেইখন টাটা কোম্পানীৰ দ্বাৰা নিৰ্মিত আৰু ভাড়াও ইয়াৰ বাবে ধাৰ্য কৰা হৈছে। এই ভাড়াৰ যি নিৰিখ সেয়া হৈছে প্ৰতি 10 কিলোমিটাৰত ভাড়া হ'ব 250 টকা, 20 কিলোমিটাৰ যাত্ৰাৰ বাবে ভাড়া হ'ব 400 টকা, 6 ঘণ্টাৰ বাবে ইলেক্ট্ৰিক বাহনৰ ভাড়া ল'লে সেয়া মাচুল ভৰিব লাগিব বা ভাড়া তাত ধাৰ্য কৰা হৈছে 1500 টকা আৰু একেধৰণে 8 ঘণ্টাৰ বাবে 2000 টকা ধাৰ্য কৰা হৈছে। অৰ্থাৎ 8 ঘণ্টা তথা 80 কিলোমিটাৰৰ বাবে এই 2000 টকা ধাৰ্য কৰা হৈছে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে যোৱাটো বছৰতে চীনত নিৰ্মিত বিশেষ ই কাৰৰ প্ৰচলন আৰম্ভ হৈছিলে। অযোধ্যাত তেনেকুৱা বাহনে চলাচল কৰিছিলে, 6গৰাকীকৈ যাত্ৰী কঢ়িয়াব পৰা সেই ব্যৱস্থা কৰি তোলা হৈছিলে আৰু এতিয়া এই বিশেষ পৰিবহণৰ ক্ষেত্ৰত এই বিশেষ বাহন মুকলি কৰা হৈছে অযোধ্যাত দৰ্শনাৰ্থীৰ বাবে, তীৰ্থযাত্ৰীৰ বাবে আৰু ভক্তসকলৰ বাবে।